গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে। আজি ফেব্ৰুৱাৰী মাহৰ 8 তাৰিখ আৰু মাঘ মাহৰ 25 তাৰিখ মংগলবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1428 ভাস্কৰাধ্য আৰু 1943 শতাব্দৰ মাঘ মাহৰ 25 তাৰিখ আৰু ফেব্ৰুৱাৰী মাহৰ 8 তাৰিখ মংগলবাৰ। আনন্দচন্দ দত্তৰ আজিৰ জন্মদিন হয় তিথি শুক্লা সপ্তমী তিথি। নৈক্ষত্য ভৰণী নৈক্ষত্য যোগ শুক্ৰ যোগ। কৰণ বনিষ্কৰণ জন্মৰাশি মেঘৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 6:07 আৰু সূৰ্য অস্ত হ'ব 5:07। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত আজিৰ দিনটোৰ সম্পৰ্ক ভাল হৈ নাথাকিব পাৰে, সেইকাৰণে দাম্পত্য জীৱনত অলপ সতৰ্কতাৰ অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ খুব ভাল দেখিবলৈ পোৱা যায়। কৰ্মস্থানত আজি কিছু পৰিমাণে ক্ষতি সাধন হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে সৰু সুৰা বাধা সৃষ্টি হ'ব পাৰে আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ অনুকূল দেখিবলৈ পোৱা যায়। কৰ্মস্থানত আনক সহায় কৰি সামাজিক ক্ষেত্ৰত সন্মান অৰ্জন কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। মাতৃৰ স্বাস্থ্যৰ প্ৰতিও অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম বুলি ক'ব পৰা যায় আৰু আৰ্থিক ক্ষেত্ৰতো আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। সন্তানৰ স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান আজি আপোনালোকে চকু ৰাখিবলৈ চেষ্টা কৰক। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ শুভ হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত দিনটো আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। পোহনীয়া জীৱ জন্তুৰ ঘৰত ক্ষতি হ'ব পাৰে বা হানি হ'ব পাৰে, তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখি তেওঁলোকৰ ওপৰত চকু ৰখাটো উচিত বুলি ক'ব পৰা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো ভাল যোগাযোগৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত গুৰুত্বপূৰ্ণ সিদ্ধান্ত আজি আপোনালোকে ল'ব বিচাৰিলে ল'ব পাৰে। পূৰ্ৱৱৰ্তী পৰিকল্পনা আজি আপোনালোকে সিদ্ধি কৰিব পাৰিব আৰু সেই পৰিকল্পনা যদি আজি আপোনালোকে ভ্ৰমণৰ কাৰণে কৰে তেতিয়াহ'লে খুব ভাল দেখিবলৈ পোৱা যায়। পাৰিবাৰিক দিশত আজি আপোনালোকৰ 2 মত বিৰোধ দেখিবলৈ পোৱা যায় যদিও ইমান ভাবিবলগীয়া কথা নাই। স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ভৰিৰ বিষ বা কঁকালৰ বিষে আজি আপোনাক কিছু পৰিমাণে আমনি কৰিব পাৰে। প্ৰেমত অলপ মনোযোগ দিয়াটো দৰকাৰ হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বৃদ্ধি হ'ব। বিবাহৰ কাৰণে আগভাগ ল'ব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে আগভাগ ল'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো অলপ ধৈৰ্য ৰাখিব লাগিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নিবনুৱাসকলৰ কৰ্মপ্ৰাপ্তিৰ যুগ নামি আহিব আজিৰ দিনটোৰ। পিতৃ মাতৃ স্বাস্থ্যৰ আগৰ তুলনাত যথেষ্ট পৰিমাণে উন্নত সাধন দেখিবলৈ পোৱা যায়। ৰৈ থকা ধনু সুন্দৰভাৱে আদায় কৰিব পাৰিব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ মনটো কিছু পৰিমাণে গধুৰ হৈ পৰিব পাৰে। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰে। ঠিকা কৰা লোকসকলৰ আজি অৰ্থহানি হ'ব পাৰে, তাৰ প্ৰতি বিশেষকৈ অকণমান লক্ষ্য ৰখাটো উচিত। ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথাও আলোচনা কৰি চাব বিচাৰিলে আজিৰ দিনটো আপোনালোকে সুন্দৰভাৱে আলোচনা কৰি চাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটোৰ সফলভাৱে পাৰ কৰিবলৈ সক্ষম হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ বন্ধুবৰ্গই বহুত ধৰণে সহায় সহযোগিতা কৰিব পাৰে। গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কৰ্মজীৱনত আজি আপোনালোকৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব বিচাৰিলে সুন্দৰভাৱে সিদ্ধান্ত ল'ব পাৰে। শিল্পী সাংস্কৃতিৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আজি যদি পাৰে আপোনালোকে এবাৰ মন্দিৰ যাবলৈ চেষ্টা কৰক, তেতিয়াহ'লে আজি আপোনালোকৰ দিনটোৰ খুব আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আপোনালোকে।
ইয়াৰ পিছত আহিছে আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি যিকোনো ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে আপোনালোকে সুন্দৰভাৱে ল'ব পাৰে। পাৰিবাৰিক ক্ষেত্ৰত সৰু সুৰা বিবাদ সৃষ্টি হ'ব পাৰে বা জটিলতাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। ভাই ভনীৰ লগত থাকোঁতেও অলপ সংযম হৈ থকাটো উচিত। আজি আপোনালোকৰ খঙৰ মাত্ৰা বৃদ্ধি পাব পাৰে। আগৰ সৰু সুৰা পাৰিবাৰিক কণ্ডল আজি আপোনাৰ দেখা দিব পাৰে। আকৌ সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ ব্যস্ততা বৃদ্ধি হ'ব। ৰাজহুৱা কামৰ বাবে বিশেষ দায়িত্ব বৃদ্ধি হ'ব পাৰে আজি আপোনালোকৰ। কৰ্মক্ষেত্ৰত দিনটোৰ উন্নত যোগ দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰতো যথেষ্ট পৰিমাণে উন্নত দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগিবলৈ চেষ্টা কৰিব পাৰে। সেইকাৰণে আজিৰ দিনটো অলপ সংযম হ'বলৈ আপোনালোকে চেষ্টা কৰক। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ বুলি ক'ব পৰা যায়। আৰ্থিক ক্ষেত্ৰত যথেষ্ট পৰিমাণে উন্নত সাধন দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ শুভ দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানৰ যথেষ্ট নিষ্ঠা বৃদ্ধি হ'ব। আজি আপোনালোকৰ ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব আৰু দুৰ্ভ্ৰমণৰ প্ৰবল যুগ নামি অহা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ ভৱামতে সিদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। আগৰ যদি কিবা কাম আপোনালোকৰ ৰৈ গৈছিল, সেই কামটো সম্পূৰ্ণ কৰিবলৈ আজি আপোনালোকে অকণমান চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায়। খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে বিশেষ ধৰণৰ সাৱধানতা ল'বলগীয়া হ'ব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে অৰ্থপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশতো শুভ হিচাপে পাৰ হ'ব যদিও পাৰিবাৰিক ক্ষেত্ৰত সৰু সুৰা অশান্তি ঝামেলা আহি পৰিব পাৰে আপোনালোকৰ। ইয়াৰ পিছত আহিছে আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজহুৱা কামৰ বাবে বিশেষ সন্মান প্ৰাপ্তি যুগ নামি অহা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব, কিন্তু যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। পতি পত্নী কোনোবা এজনৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, সেইকাৰণে নিজৰ স্বাস্থ্যৰ খবৰ নিজেই ৰখাটো আজি আপোনালোকৰ কাৰণে উচিত। কৰ্মত পদোন্নতিৰ আশা কৰিব পৰা যায় যদিও আজি আপোনালোকৰ ব্যস্ততাও যথেষ্ট পৰিমাণে বৃদ্ধি হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাত বাধা দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণ আজি আপোনালোকে নকৰাই ভাল। বিশেষকৈ উত্তৰ দিশৰ ফালে ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই উচিত। যদি তেনে কৰিবলগীয়া হয় তেনেহ'লে আপোনালোকে বিশেষ ধৰণৰ সাৱধানতা অৱলম্বন কৰক। উপাৰ্জন বৃদ্ধি আজি আপোনালোকৰ হ'ব পাৰে। প্ৰেমত বন্ধুবৰ্গই আজি আপোনাক কিছু পৰিমাণে ক্ষতি সাধন কৰিব পাৰে, সেইকাৰণে প্ৰেমত বন্ধুবৰ্গৰ সহায় নোলোৱাটোৱেই উচিত বুলি ক'ব পৰা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে আলোচনা কৰিব পাৰিব। ৰৈ থকা ধন আদায় কৰাৰ ক্ষেত্ৰত সুযোগ সুবিধা আজি আপোনালোকে লাভ কৰিব। শত্ৰুৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস হ'ব যদিও আজি আপোনালোকে নিশ্চিত নহ'ব। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সন্মান প্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায় আৰু ৰাজহুৱা কামতো আজি আপোনালোকৰ বিশেষ সন্মান প্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হ'বলগীয়া হ'ব পাৰে, সেইকাৰণে আজিৰ দিনটো ওচৰ চুবুৰীয়াৰ লগত কথা বতৰা পাতোঁতে অলপ সংযম হোৱাটো আজি আপোনালোকৰ কাৰণে উচিত বুলি ক'ব পৰা যায়। অতিথি আলহীৰ আগমন আজি আপোনালোকৰ ঘৰত দেখিবলৈ পোৱা যায় আৰু তাৰ ফলত ঘৰখনত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছে আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেমত গতানুগতিক দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই উচিত। শত্ৰুৰ পৰাক্ৰম আজি আপোনালোকৰ বৃদ্ধি হ'ব পাৰে বা শত্ৰুৱে ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো ইমান ভাল নহ'ব পাৰে, সৰু সুৰা বাধা সন্মুখীন হ'বলগীয়া হ'ব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ বুলি ক'ব পৰা যায়। আৰ্থিক ক্ষেত্ৰতো আজিৰ দিনটোৰ উন্নত আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। আৰ্থিক দিশত আজি আপোনালোকৰ যথেষ্ট পৰিমাণে উন্নত সাধন কৰিবলৈ সক্ষম হ'ব। চাকৰিয়ালসকলৰ কাৰণে আজি কৰ্মস্থানত কিছু পৰিমাণে ক্ষতি সাধন হোৱা দেখিবলৈ পোৱা যায় যদিও ইমান আজি আপোনালোক
নিশ্চিত নহব। দাম্পত্য জীৱনত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ শুভ হ'ব। সন্তানৰ যদি আগৰ কিবা বেমাৰ আছিল, সেই বেমাৰ আৰোগ্য হোৱা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ দিনটোৰ যিকোনো কাম আৰম্ভ কৰিব বিচাৰিলে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰে, আৰু সেই কাম আৰম্ভ কৰাৰ সময়সীমা বুলি ক'বলৈ হ'লে ৰাতিপুৱা 10 বজাৰ পিছৰ পৰা সেই কাম আৰম্ভ কৰিবলৈ চেষ্টা কৰক। 70 পৰাক্ৰম কিছু পৰিমাণে আজি আপোনালোকৰ কম হোৱা দেখিবলৈ পোৱা যাব পাৰে। অচিনাকি ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ মনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। যদি সেই ব্যৱসায়ত চকু ৰাখে, তেনেহ'লে আৰ্থিক ক্ষেত্ৰত উন্নত দেখিবলৈ আজি আপোনালোকৰ পোৱা যাব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শিল্পী সাংস্কৃতিৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু আজি আপোনালোকৰ নতুন চিন্তাধাৰণা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছে আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ কৰ্মক্ষেত্ৰত সন্মান প্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। লগতে কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ ব্যস্ততা বৃদ্ধি হ'ব পাৰে। সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধি হ'ব। কৰ্মজীৱনত আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব যদিও মানসিক চাপ কিছু পৰিমাণে বৃদ্ধি হ'ব পাৰে। শাৰীৰিক ক্ষেত্ৰত আজিৰ দিনটোৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত আনন্দময় হিচাপে পাৰ কৰিবলৈ আজি আপোনালোকে সক্ষম হ'ব। আনক সহায় কৰি সামাজিক ক্ষেত্ৰত আজি আপোনালোকে প্ৰশংসনীয় পাত্ৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। মাতৃৰ স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে আগভাগ ল'ব পাৰে। ঘৰত কাৰোবাৰ বিয়া বাৰুৰ প্ৰস্তাৱো আজি আপোনালোকৰ আহিব পাৰে বা আনলৈও আজি আপোনালোকে বিয়া বাৰুৰ প্ৰস্তাৱ পঠালে উপকৃত হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ ঘৰৰ পৰা কিছু মূল্যৱান সম্পদ আজি আপোনালোকৰ হেৰাব পাৰে। নতুনকৈ মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো আজি আপোনালোকৰ নতুন নতুন আশা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে সামাজিক ক্ষেত্ৰত সন্মান প্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানত যথেষ্ট নিষ্ঠা বৃদ্ধি দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গই আজি আপোনাক বহুত ধৰণে সহায় সহযোগিতা কৰিব পাৰে। গাখীৰ ব্যৱসায়ীসকলে বিশেষকৈ আজি অকণ সাৱধানতা অৱলম্বন কৰাটো উচিত। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ আগতকৈ যথেষ্ট পৰিমাণে উন্নত সাধন কৰিব পৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছে আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেমত আজি আপোনালোকৰ সামান্য চিন্তা থাকিব পাৰে। যান বাহন আজি আপোনালোকে ক্ৰয় কৰাৰ ক্ষেত্ৰত বিশেষ ধৰণে অলপ চকু ৰখাটো দৰকাৰ হ'ব। স্বাস্থ্যৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশো আজিৰ দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযায়। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিৰ কিছু ক্ষেত্ৰত আজি আপোনালোকৰ পদোন্নতিও দেখিবলৈ পোৱা যাব। উচ্চ শিক্ষাৰ মান বজাই ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰাটো উচিত। কৰ্মপ্ৰাপ্তিৰ কাৰণে আজিৰ দিনটোৰ বেয়া নহয় আৰু নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযায়। কোনোৱে আজি আপোনাক ক'ৰবাত দেখি পচন্দ কৰিব পাৰে যদিও আজি আপোনালোকৰ কিছু ক্ষেত্ৰত প্ৰেমত চিন্তা থকাও দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ কিছু ক্ষেত্ৰত আগ্ৰহ ভাৱটো দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। আজি আপোনালোকে ভ্ৰমণ কৰিব বিচাৰিলে অলপ সাৱধানতা অৱলম্বন কৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পৰা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। সন্তানৰ স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ আগ্ৰহ বেছিকৈ বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰৈ থকা ধন আদায় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে কিছু বঞ্চিতৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নাটকৰ লগত জড়িত লোকসকলে কিছু অৰ্থ সংকটত ভুগিবলগীয়া হ'ব পাৰে, সেইকাৰণে আজিৰ দিনটো অলপ আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। যিকোনো কথা আজি আপোনালোকে য'তে ত'তে নোকোৱাটোৱেই উচিত আৰু নিজৰ কামত আজি আপোনালোকে বেছি নিয়োজিত হ'লে সফলতা অৰ্জন কৰাটো ভাল বুলি ক'ব পৰা যায় বা সফলতা সুন্দৰভাৱে আপোনালোকে আজি অৰ্জন কৰিব পাৰে। লোকৰ কথা শুনিলে আজি আপোনালোকৰ সময় অপব্যয় হয় বুলি ক'ব পাৰি।
ইয়াৰ পিছত আহিছে আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি দেখিবলৈ পোৱা যায়। সুন্দৰভাৱে আজি আপোনালোকে ফুৰা চকা কৰিব পাৰিব। আন দিনাৰ তুলনাত পাৰিবাৰিক ক্ষেত্ৰত আজি আপোনালোকৰ সুখ শান্তি বৃদ্ধি হোৱা দেখিবলৈ পোৱা যায়। নিবনুৱাসকলে কিছু সমস্যাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। মানসিক অস্থিৰতা আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে। চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্ক বা জামেলাত লিপ্ত হ'বলগীয়া হয়। প্ৰেমত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু প্ৰেমৰ প্ৰস্তাৱ আহিব পাৰে আজি আপোনালোকৰ সন্মুখৰ ফালৰ পৰা। নিবনুৱাসকলে কিছু সমস্যাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আৰু আৰ্থিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰিলে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব বা যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰি থকা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি আগ্ৰহ বৃদ্ধি হ'ব। ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত বা জামেলাত লিপ্ত হ'বলগীয়া হ'ব পাৰে। ঘৰত যিকোনো ক্ষেত্ৰত আজি আপোনালোকে মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰিলে সুন্দৰভাৱে অনুষ্ঠিত কৰিব পাৰে। অচিনাকি ব্যক্তিৰ পৰা অলপ পাৰিলে দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক। খোৱা বোৱাৰ ক্ষেত্ৰতো বিশেষ ধৰণৰ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰাটো উচিত। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ সফলভাৱে পাৰ হ'ব আৰু ঘৰত যদি আপোনালোকে বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলে বা আজি আপোনালোকে ঘৰৰ কাৰোবাৰ সৈতে যদি আপোনালোকে বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে চাব পাৰিব। নতুনকৈ ঘৰত যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছে আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেমত আশাবাদী দেখিবলৈ পোৱা যায়। ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই উচিত। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰক আৰু ৰাতিপুৱাই ভ্ৰমণ কৰাৰ আগতে আপোনালোকে সূৰ্য প্ৰণাম কৰি ভ্ৰমণ কৰাটো উচিত। উপাৰ্জন বৃদ্ধি হ'ব পাৰে যদিও আজি আপোনালোকৰ খৰচৰ মাত্ৰাও বৃদ্ধি পাব পাৰে। সন্তানৰ বেয়া দেখিবলৈ পোৱা নাযায়। তৰ্ক বিতৰ্কৰ পৰা আজি আপোনালোকে অলপ দূৰত্ব বজাই ৰখাটো উচিত। নহ'লে বেলেগৰ কাজিয়া পেচালত আজি আপোনালোকে সোমাই পৰিবলগীয়া হ'ব পাৰে। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি হ'ব। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধিয়েই দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত ইমান দিনটোৰ ভাল নহ'ব পাৰে, সেইকাৰণে দাম্পত্য জীৱনত অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ঘৰত যিকোনো ক্ষেত্ৰত মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰিলে আজিৰ দিনটো আপোনালোকৰ আৰ্থিক ক্ষেত্ৰত উন্নত দেখিবলৈ পোৱা যাব পাৰে। কোনো আৱেগিক মনত যিকোনো কাম আজি আপোনালোকে নকৰাটোৱেই উচিত। যি কাম কৰিব অলপ ভাবিগুণি কৰাটো উচিত। আগৰ ৰৈ থকা কামো আপোনালোকৰ সুন্দৰভাৱে হৈ উঠিব পাৰে আৰু ৰৈ থকা ধনো সুন্দৰভাৱে আজি আপোনালোকে আদায় কৰিবলৈ সক্ষম হ'ব। শত্ৰুৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস হ'ব যদিও আজি আপোনালোক ইমান নিশ্চিত নহ'ব। ঠিকা কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰক। আজি আপোনালোকৰ কৰ্মক্ষেত্ৰত কিছু পৰিমাণে ক্ষতি সাধন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। শিল্পী সাংস্কৃতিৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত আজিৰ দিনটো আপোনালোকৰ ইমান ভাল নহ'ব পাৰে আৰু সৰু সুৰা তৰ্ক বিতৰ্কতো লিপ্ত হ'বলগীয়া হ'ব পাৰে। দাম্পত্য জীৱনত আজি আপোনালোকে আনৰ কথা নুশুনাটোৱেই উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছে আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত সুযোগ সুবিধা আজি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। পুৰণি বেমাৰে আজি আপোনাক কিছু পৰিমাণে ক্ষতি সাধন কৰিব পাৰে। আজিৰ দিনটো সেইকাৰণে স্বাস্থ্যৰ প্ৰতি অকণমান সংযম হ'বলৈ চেষ্টা কৰক। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই উচিত বুলি ক'ব পাৰি। ধন লাভ হ'ব পাৰে বা হঠাৎ কৰবাৰ পৰা অৰ্থলাভ আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। উপাৰ্জনৰ পথ আজি আপোনালোকৰ মুকলি হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে চেষ্টা কৰিলে সফলতা লাভ কৰা দেখিবলৈ পোৱা যায়। নিবনুৱাসকলে আজি অলপ সমস্যাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে বা কিছু সমস্যাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বৃদ্ধি হ'ব। প্ৰেমত আজি আপোনালোকৰ অযথা অৰ্থ ব্যয় হ'ব পাৰে।
দাম্পত্য জীৱনত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু তাৰ লগে লগে বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ক্ৰয় কৰিব পাৰে। পাবলগীয়া যিকোনো ক্ষেত্ৰত আজি আপোনালোকে সুচাৰুভাৱে পাব আৰু আজি আপোনালোকৰ পোৱাৰ ক্ষেত্ৰত ভাল যোগাযোগৰ সম্ভাৱনাও দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ কৰ্মব্যস্ততা বৃদ্ধি হ'ব পাৰে যদিও আজি আপোনালোকে ঘৰুৱা পৰিৱেশতো সময় দিবলৈ সক্ষম হ'ব। মনটো আশাবাদী আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বিনিয়োগ কৰিব বিচাৰিলে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰে আৰু এককভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উপাৰ্জনৰ পৰিমাণ বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব পাৰে। পোহনীয়া জীৱ জন্তুৰ ঘৰত স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ পৰিব পাৰে, তাৰ প্ৰতিও অকণমান লক্ষ্য ৰাখক। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পতি পত্নী স্বাস্থ্যৰ সুন্দৰ হিচাপে পাৰ হ'ব আজিৰ দিনটোত। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ যোগাযোগৰ ক্ষেত্ৰত আজিৰ দিনটো খুব ভাল বুলি ক'ব পৰা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে আশা কৰাৰ মতে ফল পোৱা দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নিবনুৱাসকলৰ কাৰণে দিনটোৰ আশাৰ পথ লৈ আহিব। ঘৰত মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে অনুষ্ঠিত কৰিব পাৰে। ঘৰত নতুনকৈ যদি শুভ কাম আৰম্ভ কৰিব বিচাৰিলে বা আজি যদি আপোনালোকে যিকোনো শুভ কাম আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে কৰিব পাৰিব। আজি আপোনালোকৰ ঘৰত মংগলৰ যোগ থকাৰ কাৰণে আজি আপোনালোকে যিকোনো কামত হাত দিলে সফল হোৱা দেখিবলৈ পোৱা যায়। যান বাহন ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে যান বাহন ক্ৰয় কৰিব পাৰে। নভবা নোকোৱাকৈ আজি আপোনালোকৰ কিছু ভাল কাম হৈ উঠিব পাৰে আজি আপোনালোকৰ। চাকৰিয়ালসকলে কোনো সমস্যাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে কিছু বাধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে, কিন্তু আৰ্থিক ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। মনত বল ৰাখিলে যিকোনো কাম কৰি সম্পূৰ্ণ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজে সুন্দৰভাৱে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে দিনটোৰ সফলভাৱে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ। যিকোনো ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে আজি আপোনালোকে ল'ব পাৰে আৰু ৰাতিপুৱা 7 বজাৰ পৰাই আজিৰ দিনটো আপোনালোকৰ বহুত ভাল দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব বিচাৰিলেও সুন্দৰভাৱে কৰিব পাৰিব, কিন্তু সন্ধ্যা 7 বজাৰ পিছত ভ্ৰমণ নকৰাটোৱেই আজি আপোনালোকৰ কাৰণে মংগল বুলি ক'ব পৰা যায়। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল দেখিবলৈ পোৱা যায়। পতি পত্নী স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় যদিও ইমান আজি আপোনালোক নিশ্চিত নহ'ব। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিদ্যাৰ্থীসকলে আশা কৰাৰ মতে আজি আপোনালোকে ফল নাপাব পাৰে, সেইকাৰণে বিদ্যাত অলপ মনোযোগ দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰোবাৰ লগত টকাৰ লেনদেন কৰোঁতে আজি অলপ সাৱধানতা আপোনালোকে অৱলম্বন কৰিব। নিজৰ কোনো লোকে আজি আপোনালোকক ভাল খবৰ এটা দিব পাৰে বা সুখবৰ এটা দিব পাৰে বা ক'ৰবাৰ পৰা আজি আপোনালোকৰ এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও সহকৰ্মীৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হ'বলগীয়া হ'ব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ সুনাম বৃদ্ধি দেখিবলৈ পোৱা যায়। বিভিন্ন ধৰণৰ শিল্পী সাংস্কৃতিৰ লগত জড়িত লোকসকলে আজিৰ দিনটোৰ সামাজিক ক্ষেত্ৰত সন্মান অৰ্জন কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায় আৰু ব্যক্তিগতভাৱে আজি আপোনালোকৰ উন্নত যুগ দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা আজি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। ৰৈ থকা ধন আদায় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে কিছু উৎকণ্ঠা হৈ পৰিব পাৰে বা আজি আপোনালোকে খং ৰাগৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। শত্ৰুৰ পৰাক্ৰম কিছু পৰিমাণে কম হোৱা দেখিবলৈ পোৱা যায়। মনত দৃঢ়তা ৰাখিলে বা আজি আপোনালোকে কৰোঁ বুলি ভাবিলে যিকোনো কাম আজি আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু তাৰ লগে লগে কম বন্ধু বান্ধৱীসকল বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা
যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব আৰু দাম্পত্য জীৱনত আজিৰ দিনটো আপোনালোকৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা আজি আপোনালোকৰ বৃদ্ধি হ'ব আৰু দিনটো আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশিফল শিতানটো। যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ নমস্কাৰ।